বন্ধুসকল, মই এতিয়া আছোঁ গোবিন্দলৈ ডাঙৰীয়া ঘৰত, ছাৰৰ ওচৰলৈ আহিছোঁ। ছাৰৰ লগত আমি আজি অন্তৰংগ কথা পাতিম। ছাৰ ভিতৰতে আছে, ছাৰ ভিতৰতে বহি আছে। এয়া ছাৰৰ ফটো সম্বলিত এলবাম, তাৰ লগতে কিছু সজাত সম্পদ, আৰু এখন হ'ল ছাৰৰ জীৱনীৰ এটা আলোক্য, চমু জীৱনৰ আলোক্য গোবিন্দলৈ। আৰু এয়া আছে ছাৰৰ অভিনন্দন পত্ৰ আৰু বিধায়ক বোকাখাত সমষ্টিৰ অতুল বৰাদেৱে জনাইছিলে। আৰু এই সহস্ৰ অভিনন্দন অসম জাতীয় যুৱ ছাত্ৰ পৰিষদৰ ফালৰ পৰা, এয়া বোকাখাত জাতীয় বিদ্যালয় ফালৰ পৰা, এয়া অসম কলেজ শিক্ষক সন্থাৰ পৰা, আৰু এয়া হৈছে 71তম গণতন্ত্ৰ দিৱস উদযাপন সমিতিৰ তৰফৰ পৰা সম্বৰ্ধনা পত্ৰ। আমি ছাৰৰ জীৱনীৰ ক্ষেত্ৰত কিছু তথ্য জানিম। আমি ছাৰৰ কাষলৈ আগবাঢ়িছোঁ। ছাৰৰ ওচৰত বিভিন্ন ধৰণৰ সাজসজ্জা কিছুমান সামগ্ৰী আছে, ছাৰৰ পৰা জানিম ছাৰৰ জীৱনৰ। ছাৰ নমস্কাৰ। নমস্কাৰ ছাৰ। আমি জনাত আপুনিতো বহুত পিছপৰা অঞ্চলৰ, বিশেষকৈ বংকোৱাল চাপৰি বুলি ক'লে আমি সকলোৱে জ্ঞাত, সেই অঞ্চলৰ পৰা আহি এটা ভোটাতৰা নক্ষত্ৰ হিচাপে আপুনি গোটেই অসমত পোহৰ বিলালে, আৰু বৰ্তমান শিক্ষা জগতত বিশেষ ঠাই দখলো কৰিলে, আৰু বৰ্তমান আপুনি এখন মানে বিদ্যালয়তো শিক্ষক মানে শিক্ষকতা কৰিয়েই আছে, আৰু লগতে আপোনাৰ বৃহৎ এজন সু খেতিয়ক বুলিও জনাজাত। এই তিনিটা সময়ৰ ক্ষেত্ৰত অকণমান চমুকৈ আপুনি জনাব নেকি? মই সঁচাকৈ পিছপৰা ঠাইৰ এজন ব্যক্তি। মোৰ জন্ম হৈছিলে মাছদলপা বংকোৱাল। হয়। মাত্ৰ আমি 7 ঘৰ মানুহ আছিল আমাৰ। হয়। অতি পিছপৰা দিছৈ নৈখনৰ আমাৰ কাষতে আছিল। হয়। আৰু আমাৰ স্কুল নাছিল। হয়। মই 51 চনত বংকোৱাল এল পি স্কুলত মোক নাম ভৰ্তি কৰি দিলে। বংকোৱাল এল পি স্কুলৰ পৰা মই 54 চনত পাছ কৰি মহুৰামুখী এম ইৰ পৰা এম ই পাছ কৰি, হয়, কমলগাঁও হাইস্কুলৰ পৰা মই মেট্ৰিক পাছ কৰিলোঁ 1962-63 চেচনত। তাৰপিছত জে ডি কলেজৰ পৰা মই পি ইউনিভাৰ্চিটি পাছ কৰি গুৱাহাটী কমাৰ্চ কলেজত পঢ়িলোঁ। গুৱাহাটী কমাৰ্চ কলেজৰ পৰা বি কম পাছ কৰি 1971 চনত এম কম ডি টি হৈ মই ওলাই আহিলোঁ গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা। হয়। পিছত মই অধ্যাপনাত যোগ দিলোঁ। পৰৱৰ্তী সময়ত মই কমাগাঁও কলেজ, জে ভি কলেজতো মই অধ্যাপনা কৰিছিলোঁ। তাৰপিছত গোলাঘাট কমাৰ্চ কলেজত 3 বছৰ কাল মই প্ৰতিষ্ঠাপক অধ্যাপক হিচাপে থাকি গোলাঘাট কমাৰ্চ কলেজ আগবঢ়োৱা সময়ত আমাৰ 2-tier ছিষ্টেম, পঞ্চায়তী ৰাজ ইলেকশ্যন হ'ল। তেতিয়া আমাৰ যিজন এছ ডি অ' আছিল, হয়, মিচিং এছ ডি অ' আছিল তেওঁ, টাইং চাহাব, তেওঁ কিছুমান কথা মোক ক'লে যে আমি অতি পিছপৰা ঠাইৰ মানুহ আৰু আমাৰ সেই অঞ্চলত অৱশ্যেই চৰকাৰমুখী মনোভাৱ নাছিল, সেইকাৰণে বহুত ধৰণে আগবাঢ়িব পৰা অৱস্থাবিলাক বহুত ধৰণে বাধাপ্ৰাপ্ত হৈছিল। গতিকে মই তেতিয়া ভাবিছিলোঁ এটা কথা, মোৰ ডিগ্ৰীটো আছে যেতিয়া মোৰ চাকৰিটো ভৱিষ্যতেও কৰিব পাৰিম। কিন্তু সেই মুহূৰ্তত এছ ডি অ' চাহাবে ক'লে মোক যে আপুনি কমচে কম বেক টু ভিলেজ অলপ হওক, পৰিৱৰ্তন এটা অলপ আনক, আপোনাৰ শিক্ষা আছে, আপুনি ইকনমিক্সতো এম এ পাছ কৰিছে, মেনেজমেণ্টত এম কম বি টি গোটেইখিনি আছে, আপোনাৰ চাকৰি ভৱিষ্যতেও থাকিব।
গতি ভবিষ্যতেও আপনি আকৌ চাকরি পাব পাৰিব কিন্তু এই মুহূর্ত যে অবস্থা সেই ঠাইত হয়ে আছে আপনি অন্তত বেক টু ভিলেজ হোক অলপ হলেও আপনি রাইজ রাইজক সেই ঠাইর সমাজক আপনি অলপ সরকারমুখী করবল চেষ্টা করে মানে কিছু কথা ময়ো উপলব্ধি করেছিল আর মানে বহুত চিন্তা করেছিল মোর এটা যথেষ্ট আমার সা সম্পত্তি আছিল মানে যেটা আমার নাম জ্বলা এজন মহাজন আমার দেউতা বাপু মহাজনের মানে পুত্র আসিল মাটি বাড়ি আমার যথেষ্ট আসলে হাতি আসলে গতি মানে ভাবিল যে মই যদি গাঁৱৰ মানুহবিলাকক অলপ পৰিৱৰ্তন আনিব নোৱাৰোঁ তেতিয়াহ'লে মোৰ চাকৰি জীৱনত মই যিয়েই নকৰোঁ মোৰ ভৱিষ্যতত মোৰ কি থাকিব তেওঁলোকক মই সমাজত কি কৰিব পাৰিলোঁ সেই চিন্তাই মোক অন্তত গোটেই জীৱনটো শান্তি দিব মই ভাবিলোঁ মোৰ বদলি কোনোবা এজন যদি প্ৰফেচাৰ কৰে মই কৰা ঠাইত তেতিয়াহ'লে তেওঁ অন্তত স্বাৱলম্বী হোক মোৰ মাটি বাৰী ঢেৰ আছে সা সম্পত্তি আছে গতিকে মই এনেকৈও চলি যাব পাৰিম সেই মনোবৃত্তি লৈ মই বহল এটা মন লৈ মই নিৰ্বাচনত উঠিলোঁ অৰ্থাৎ মই এক্সিকিউটিভ কাউন্সিলৰ হিচাপে মই কাউন্সিলৰ হিচাপে প্ৰথমে মহুৰা মৌজাৰ পৰা মৌজা পঞ্চায়ত বুলি কোৱা যায় তেতিয়া টু টায়াৰ ছিষ্টেম মহুৰা পঞ্চায়তৰ পৰা মই নিৰ্বাচিত হ'লোঁ বহুত মুহূৰ্তত আৰু গোলাঘাট মহকুমাত মই এক্সিকিউটিভ অৰ্থাৎ কাৰ্যবাহী এজন সদস্য হ'লোঁ আৰু মই সকলো গোটেই মহকুমাত মহকুমা ভিত্তিটো মই যথেষ্ট সকলোকে মই সামঞ্জস্য ৰক্ষা কৰিব পাৰিছিলোঁ আমাৰ যিসকল কাউন্সিলৰ তাত বিজয়ী হৈ গৈছিল 21 জন কাউন্সিলৰ তেওঁলোকৰ ভিতৰত বহুত মতানৈক্য আছিল কিন্তু সকলোকে মই মিলাই এটা সময়ত মই আমাৰ উত্তৰ গোলাঘাটৰ উত্তৰ ছাইডৰ আমাৰ জিতেন বৰুৱাক চিফ কৰাৰ ক্ষেত্ৰত মই অৱশ্যে টিম মেকাৰ আছিল গতিকে তেনেকৈ এটা টাৰ্ম যোৱাৰ পিছত আকৌ দ্বিতীয় টাৰ্মত নগেন নিয়োগক চিফ বনোৱা হ'ল তেনেকৈয়ে মই দুটা টাৰ্ম গোলাঘাট মহকুমা পৰিষদত আছিল সেইখিনি সময়তে আপুনি খেতিয়কসকলৰ লগত সোমাই পৰিছিল সেইটো এটা পৰ্যায় বেলেগ মহকুমা পৰিষদত মই যেতিয়া আছিলোঁ মোক স্কুল বোৰ্ডত ট্ৰাইবেল এজন মেম্বাৰ হিচাপে স্কুল বোৰ্ডত পঠ হৈছিল গতিকে স্কুলবিলাকত এল পি স্কুল শিক্ষক এল পি স্কুল এম ই স্কুলবিলাকক মই যথেষ্ট সুবিধা পাইছিলোঁ আৰু তেতিয়া ডি আই আছিলে সভাল কাজিম মোৰ অভিনয় সম্বন্ধীয় হয় গতিকে আল্টিমেটলি মই সেই ক্ষেত্ৰতো বহুত শিক্ষকক মই ট্ৰেঞ্চফাৰৰ ক্ষেত্ৰত এপইণ্টমেণ্টৰ ক্ষেত্ৰত প্ৰায় শিক্ষকক মই সহায় কৰিবলৈ মই এটা সুবিধা পাইছিলোঁ আৰু লগে লগে মই অফিচিয়েল যিখিনি মানুহ সেইবিলাক প্ৰশাসনীয় বিষয়াসকলক প্ৰায় গাঁৱলৈ নি অলপমান গাঁওমুখী কৰিবলৈ চেষ্টা কৰিছিলোঁ আৰু আমাৰ যিবিলাক মানুহ আমাৰ যিবিলাক উদীয়মান তেওঁলোককো আগবঢ়াই নিবৰ কাৰণে মই অন্তত অফিচমুখী কৰিবলৈ চেষ্টা কৰিছিলোঁ সৰ্বসাধাৰণৰ লগত মই সামঞ্জস্য ৰাখি মিনিষ্টাৰ এম এল এ সেইসকলক মই ঘৰলৈ গাঁৱলৈ নি তেওঁলোকক অন্তত ৰাইজমুখী কৰিলোঁ ৰাইজকো মই অলপ চৰকাৰমুখী কৰিবলৈ সক্ষম হ'লোঁ দ্বিতীয় কথা হ'ল কি মোৰ খেতিৰ কথাটো হ'ল কি পিছৰ পৰ্যায়ৰ অৰ্থাৎ মাটি বাৰী আছিলেই খেতি বাতিটো মই কৰোৱেই এতিয়া ইতিমধ্যে মই ঘৰৰ পৰা ঘৰত মানে আমি ককাইদেউ আৰু মই বেলেগ হ'লোঁ ভাইটি তেতিয়া কটনত পঢ়ি আছিল বেলেগ হোৱাৰ পিছত মই খেতিও একেদৰে খেতি বাতিটো মন প্ৰতি লাগিলোঁ আৰু তিতাবৰ প্ৰজেক্ট সেইবিলাক লৈ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ লগত সকলো সামঞ্জস্য ৰাখি মই ট্ৰেক্টাৰ উলিয়াই ট্ৰেক্টাৰ দুইখনকৈ ট্ৰেক্টাৰ মোৰ ঘৰত হয়তো দুবছৰলৈকে আছিল অৰ্থাৎ মই স্কিম কিছুমান লৈছিলোঁ বছৰত কেতিয়াবা মই 60 কুইণ্টেল সৰিয়হ পাওঁ 40 কুইণ্টেল মটৰ মাহ পাওঁ এনেকৈ পেলাই মই মোৰ স্বাৱলম্বিতাৰ ক্ষেত্ৰত মই নিজেই আদৰ্শ এটা দেখুৱাইছিলোঁ আৰু ঠিক তেনেকৈ মোৰ ল'ৰা ছোৱালীবিলাকো ঠিক যথাযথভাৱে সেই কথাখিনি তেওঁলোকে খুব উপলব্ধি কৰিছিলে দেউতাই মানে কিদৰে আমাৰ সমাজখনক আগবঢ়াবলৈ চেষ্টা কৰিছে সেই কথাটো মোৰ ল'ৰা ছোৱালী উপলব্ধি কৰিছে ছাৰ আপোনাৰ এই বিশেষকৈ জে ডি এছ জি কলেজতো আপুনি বহু বছৰ শিক্ষকতা কৰিলে তাৰপিছত মই যেতিয়া খেতি বাতি কৰি থকাৰ পিছত যেতিয়া সেই আন্দোলন হ'ল আমাৰ ছাত্ৰ আন্দোলন হ'ল তেতিয়া আপোনাৰ মই দুটা টাৰ্ম যেতিয়া জিকিছোঁ তাৰপিছত আল্টিমেটলি 82 চনলৈকে এক্সিকিউটিভ কাউন্সিলৰ হৈ আছোঁ 82 চনত যেতিয়া আমাৰ সেই আমাৰ ছাত্ৰ আন্দোলন হ'ল আন্দোলনৰ পিছত মই তৃতীয়বাৰৰ কাৰণে আকৌ মই কাউন্সিলৰ নুঠি
খেতিত মগ্ন হলো, কিন্তু তার পর্যায়ক্রমে খেতি যেটা আগবাড়ি আমি আহি আছো, আর খেতির ক্ষেত্রে যথেষ্ট মই উন্নতি সাধন করেছিল। কিন্তু দুর্ভাগ্য আমার যেটা একটা অংশ গ্রেজিং মানে আমার চাপরি অঞ্চলের একটা অংশ গড়াখহনে যেটা ছয় কিলোমিটার ভিতর আহিলে 88 চন মানত, তেতিয়া মই 86-87 সেই পর্যায়ত যেটা সেইদরে গড়াখহনীয়া পরি মাটিবর যেটা আপনার মরিয়া হোলারপা ধরে বকুলি চাপর লেগে মাটিবর যেটা নিশ্চিন্ন হয়ে যাব ধরলে আমার তেতিয়া মই কথা যথেষ্ট অসুবিধাত পড়ে গলো। আর যেটা মই দেখিল যে আমার মহুরা পথারত অকন মাটি আছে, কমলগাঁওত অকন মাটি আছে, বা জাতপরিয়া মাটি অকন আছে, চলিপতি পারি, কিন্তু মানে এটা রেকারিং এটা মোর ইনকম স্যার আপনার পুরোনা ঘর ভিত্তি সম্পন্ন খহাই লই গেল, খহাই লই গেল, গতি মই মোৰ যেটা এটা রেকারিং এটা ইনকমের অভাব হব সেই ভাবি মই পুনের বুকাখাত জি ডি এস জি কলেজ কমার্স ডিপার্টমেন্ট মোর মই মই প্রথম অবস্থা যেটা আমার কলেজবিলাক থাকো এটা মই কমার্স ডিপার্টমেন্টের স্যার হয়ে থাকলেও মই ইকোনমিক্সটুকু মই এম এ থাকা বাবে কিছুমান সুবিধা আছে, মানে পার্ট টাইম কিছু অন্য কলেজত করেও মই দুপয়সা মান আনতকে বেশি পয়সা পাব পারিছি। গতি আলটিমেটলি মই ইয়াত আহি যেটা বলুতামলি এম এল এ আছিল তেতিয়া আহি প্রিন্সিপালের কথা পাতিলো, তেখেতসকলে কলে কমার্স ডিপার্টমেন্টে যেটা ডেফিসিট হওঁ হওঁ সেই অবস্থাতে মোক কলে বোলে ঠিক আছে জয়েন করে যাও। আর এটা মানে 87-র ফেব্রুয়ারি মাহত পুনের মানে জে ডি এস জি কলেজত যোগ করল মানে জয়েন করল, করে জে ডি এস জি কলেজের পরা 87-র পরা 87-র পরা একরাহে মানে 2004 চনত রিটায়ার করেছো। জাতীয় বিদ্যালয়টো তারপর তেতিয়া মই রিটায়ার করার পিছত মই এবছর ঘর থাকা পিছত জাতীয় বিদ্যালয়ের যিসকলে প্রথমে প্রতিষ্ঠা করেছিল প্রতিষ্ঠাপক যিজন প্রিন্সিপাল অধ্যক্ষ আছিল চিদানন্দ শইকীয়া, যেটা প্রয়াত হল এটা আমার মুষ্টিমেয় কেজামান আমার বোকাখাতর লোক আহি মোক কলে যে এইটো এইটো অবস্থা, গতি বোকাখাত জাতীয় বিদ্যালয়খনত আপনি কমসে কম অধ্যক্ষ হিসাবে মানে দায়িত্ব ভার লোক এটা মানে বহুত ভাবি চিন্তি হলো ঠিক আছে ভবিষ্যৎ ভবিষ্যতেই, গতি মই অন্তত মোক মোর নিজের চিন্তাধারাখিন অন্তত লড়াছলীর লগতে আর মানে পরবর্তী জীবনত যিখিনি পারো যিকি বছর পারো থাকিলে লড়াছলীকো মই গড় দিয়া হব আর মোরও অন্তত নিজের স্থিতিস্থাপকতা রক্ষা করব সেই ভাবি মই মানে তাতে দায়িত্বভার ললো। আর দায়িত্বভার লই এতিয়ার পৰা এতিয়ালৈকে এতিয়া হয়েছে জাতীয় বিদ্যালয়ত 400 ছাত্রছাত্রী লড়াছলী হল, হায়ার সেকেন্ডারি খোলা হল, এটা 12 ক্লাস চলি আছে, এটা এতিয়ালৈকে মই অধ্যক্ষ হিসাবে দায়িত্ব পালন করে আছো, প্রশাসনিক দিকবিলাকর ক্ষেত্রে সকলখিনি কাম করে আছো, অবশ্যই এতিয়ার পিছত হয়তো মই বহুদিন নোৱাৰিবও পাৰো থাকিব, তথাপি এতিয়ালৈকে মই সম্পূর্ণরূপে দায়িত্বখিনি পালন করি আছো। আপনি সুখী কোন হন? আপনার ধর রাজনীতিও করলে, কৃষকও করলে, চাকরিও করলে, আকৌ এটা বর্তমান মানে প্রাইভেট বিদ্যালয়তো মানে অধ্যক্ষ হিসাবে আছে, সুখী কোনটো সময়? মোর আটাইখিনি মোর অসুখী বলে মোর কথা নাই, হ্যাঁ, কারণ মানে যেতিয়ালৈকে জিয়াই থাকিম মই কিবা এটা লাগি থাকিহে মই ভাল পাম সেই কথাটো কিন্তু ধরব, গতি মই মোর কিতাব পত্র মই এতিয়ালৈকে প্রকাশ পোৱা নাই যদি যথেষ্ট মোর লিখালিখি বহুত হৈ গৈছে আর সেইবিলাক এতিয়া মই সংকলন করার ব্যবস্থা। আপনার পরিয়ালের সংখ্যা কিমান? অকমান ফুলমুগা মই পরিয়াল মোর লড়াছলী মোর কেবাটিও মোর পরিয়াল বলবলৈ মোর মাইকী মানুহ দুগৰাকী, অর্থাৎ মোক তেতিয়া মানে এনেকা অবস্থা আছিল আমার যে আমার খুব দরকারও আছিল, কারণ আমার খেতি বাতি বহল খেতি বাতি যেটা আমার দুগৰাকী মানুহেই খুব মোৰ আবশ্যক হয়েছিল, আর এতিয়াও মোৰ গৃহিণী হিসাবে মোর দুইগৰাকী গাঁৱত যিগৰাকী আছে গোটেই তাতে দুজন লড়া আছে, খেতি বাতি সম্পূর্ণ, ভঁৰালৰ ভাত সম্পূর্ণ ধুনিয়াকে চলি আছে, আর তাত
মানে তেওঁ গোটেই তত্ত্বাবধান লয় আৰু ইয়াত নাতি নোতাবিলাক ডাঙৰগৰাকী মানুহে তত্ত্বাবধান লয় আৰু তেনেকৈ মই যেতিয়া এতিয়ালৈকে এতিয়ালৈকে আজিৰ দিনলৈকে এই সময়লৈকে মই তেওঁলোকক লৈ যথেষ্ট সুখী। মোৰ ডাঙৰ ল'ৰা এতিয়া অধ্যাপনা কৰা 22 বছৰ হ'ল, তেওঁ বিমান কুমাৰ দলে হৈছে বহু বিষয়ে জানে, তেওঁ ডিং কলেজত কৰে, নগাঁৱত তেওঁ কবি হিচাপেও জানে, তেওঁ তেতিয়াতেই তেওঁকে কলেজত জইন কৰাৰ পিছত তেওঁ ধুনীয়াকৈ চাকৰি যিদিনাৰ পৰা আৰম্ভ হৈছে সেইদিনাৰ পৰাই তেওঁ ৰেগুলাৰ পোষ্টত আছে। ছাৰ, আপোনাৰ আদৰ্শৰে আদৰ্শিত হ'বৰ কাৰণে নৱপ্ৰজন্মৰ শিক্ষিত যুৱ সমাজক আপুনি কি বাৰ্তা প্ৰেৰণ কৰিব? মোৰ বাৰ্তা নৱপ্ৰজন্মই এটা কথা খুব ভালদৰে উপলব্ধি কৰিব লাগিব যে আমি মানে কষ্ট কৰিবই লাগিব, আমাক ইউনিভাৰ্চেল এটা ইনকম লাগে, ইউনিভাৰ্চেল এটা ছাৰ্ভিচ লাগে, অৰ্থাৎ ইউনিভাৰ্চেল মানে অনিবাৰ্য, আমাক এটা চাকৰি লাগিব, নাইতোবা এটা সংস্থাপন লাগিব। সংস্থাপনটো এনেকুৱা নহয় যে চাকৰি পালে গোটেই সংস্থাপিত হয়, তেনেকুৱা নহয়। আপোনাৰ ধৰক খেতি বাতি কৰোঁ, আজিকালি প্ৰায় ছিংগুল ফেমিলি, এতিয়া কিছুমান গাঁৱত মই দেখিছোঁ ছিংগুল ফেমিলিবিলাকে যথেষ্ট সুখী হৈ আছে, তেওঁলোকৰ যিবাবিলাক 2 বিঘা বা 3 বিঘা মাটি বাৰী আছে তাতে তেওঁলোকে খেতি বাতি কৰে আৰু বিবিধ ধৰণৰ আজিকালি খেতি বাতিৰ ব্যৱস্থা ওলালে, তেওঁলোকে ধৰি লওক আজিকালি হালি নকৰিও গৰু খেতি কৰিও তেওঁলোকে যথেষ্ট উপকৃত হৈছে। গতিকে কোনোবা কিছু এনেকুৱা অৱস্থা হ'ব নালাগে যে শিক্ষা দীক্ষা ল'লোঁ গতিকে আমি চাকৰি এটাহে আমি পাব লাগিব আৰু চাকৰি নহ'লে আমাৰ একোৱেই নহ'ব, এনে এটা চিন্তাধাৰা থাকিব নালাগে। আৰু দ্বিতীয় কথা হ'ল উইল ফোৰ্চটো লাগে সকলোৰে, মানে ইচ্ছা শক্তি তাৰপিছত দক্ষতা, এই দুটা কথা সদায় মনত ৰাখিব লাগিব। ইচ্ছা শক্তি যেতিয়া নাথাকে তেতিয়াহ'লে দক্ষতা দক্ষ হ'ব নোৱাৰে, ইচ্ছা শক্তি যাৰ থাকে তেওঁ দক্ষ হ'ব পাৰে। আজিকালি মই নিজে মোৰ জীৱনত বহুত দেখিছোঁ তেনেকুৱা সাধাৰণ বেপাৰী এজনৰ ল'ৰা দেলহিত ইঞ্জিনিয়াৰ পঢ়ুৱাই, বেপাৰী মানে কি এজন মাছ বেপাৰী, অৰ্থাৎ মানে এটা সময়ত যোৰহাটত আমি পঢ়ি থাকোঁতে পাইছিলোঁ, আৰু তেখেতে ইমান ইমান ভদ্ৰ আৰু ইমান সকলোকে এই মাছ ছাপ্লাই কৰে, ফালি ফাল কৰে, সকলোৱে তেওঁক সহায় কৰে। এটা সময়ত তেওঁ কি কৰিছিলগৈ, তেওঁৰ ল'ৰা ইঞ্জিনিয়াৰ পঢ়ুৱাই দেলহিত ঘৰ দুৱাৰ কৰি তেওঁকো লৈ গৈছিল, ঠিক তেনেকৈ কিছুমান উদাহৰণ আছে। গতিকে সদায় ইচ্ছা শক্তিটো লাগিব, ইচ্ছা শক্তিটো এনেকুৱা যে ইচ্ছা কৰিব লাগিব, বোলে এইবিলাক মই পঢ়িলোঁ শুনিলোঁ MA BA পাছ কৰিলোঁ আৰু ঘৰতেই বহি থাকি মা দেউতাৰ মানে ইনকামৰ ওপৰত বেছ কৰি মই চলি থাকিম সেই কথাটো নাভাবি তেওঁলোকে কমচে কম এটা ইচ্ছা শক্তি লাগিব যে মই এইটো হ'লেও কৰোঁ, তেনেকুৱা এটা ইচ্ছা শক্তি যেতিয়া তেওঁ মানে তেওঁৰ অন্তৰত ৰাখিব, দৃঢ় হ'ব, তেতিয়া সেই ইচ্ছাই তেওঁক দক্ষ কৰিব যিকোনো এটা ক্ষেত্ৰ, আৰু দক্ষ হ'লেই তেওঁৰ সেইটো অনিবাৰ্য এটা মানে তেওঁৰ আয়, তেওঁ চলিব পৰাকৈ তেওঁৰ পৰিয়ালে চলিব পৰাকৈ হ'ব। গতিকে প্ৰত্যেকেই যদি সেই কথাটো চিন্তা কৰে তেতিয়াহ'লে তেওঁলোক মানে সকলোৱে মানে আত্মনিৰ্ভৰশীল হ'ব পাৰিব। আৰু প্ৰথম কথা হ'ল কি, আৰু এটা কথা ক'ব খোজোঁ যে শিক্ষাৰ ক্ষেত্ৰত শিক্ষা এনেকুৱা বস্তু যে মানে আধ্যাত্মিক, শাৰীৰিক, সামাজিক সকলোখিনি ক্ষেত্ৰৰ দক্ষতাৰ মাপকাঠি মানে শিক্ষা পাঠ্যক্ৰমত আছে। গতিকে শিক্ষা লোৱা সকলো প্ৰথমে ভাবিলে মই শিক্ষাটো লৈয়ে লওঁচোন, মই BA পাছ কৰিছোঁ, মই MA পাছ কৰিছোঁ, মই MCOM পাছ কৰিছোঁ, মই ইঞ্জিনিয়াৰটো পঢ়ি লওঁ, মই মেনেজমেণ্টত মই কিবা এটা ডিগ্ৰী লৈ লওঁ, যিয়েই হ'লেও যি ডিগ্ৰী হ'লেও যি পাঠ্যক্ৰম হ'লেও তেওঁ প্ৰথমে যেতিয়া পঢ়ে মই ভাবোঁতো 30 বছৰ কাললৈকে পঢ়াৰ এটা এইম থাকিব লাগে। আজিকালিতো 25 বছৰ, আমাৰ দিনত 30 বছৰ, 30 বছৰলৈকে এটা এইম থকাটো উচিত যিসকলে পঢ়িছে বা পঢ়ুৱাইছে ভালদৰে। মই মোৰ নিজৰ ক্ষেত্ৰতে মই কৈছোঁ, মই এতিয়া মোক বহুতে কয় বোলে তেখেতে ইমান ডিগ্ৰী চিগ্ৰী ল'লে, এতিয়া তেতিয়াৰ পৰা এতিয়ালৈকে এনেকুৱা বা এনেকুৱা হ'ব পাৰিলেহেঁতেন ইত্যাদি ইত্যাদি ইত্যাদি, কিন্তু মই ভাবোঁ মোৰ লগৰ কোনোবা যদি এতিয়া মানে বহুত কিবা মানে হায়াৰ অফিচাৰ হৈ যদি ৰিটায়াৰো কৰিছে, মই এনেকৈ সাধাৰণভাৱেও যদি ৰিটায়াৰ কৰি মই আছোঁ তথাপি মই যথেষ্ট এতিয়া সুখী। ছাৰ, আপুনি অনুভৱ কৰেনে, কাৰণ বংকুৱাত মহুৰামুখ উৰাবাহীত আমাৰ থলুৱা কৃষকসকলে বিভিন্ন ধৰণৰ
শাক চব্জি উৎপাদন কৰিছে এই ক্ষেত্ৰত আমাৰ এই তিনিটা সামৰি বিশেষ এটা শীতলীকৰণ বোকাখাটত নাই আপুনি আমাৰ বিভাগীয় মানে বিধায়ক তথা মন্ত্ৰীও কৃষি মন্ত্ৰী এটা শীতলীকৰণৰ কথাটো আপুনি অকণমান অনুভৱ কৰে নেকি বাৰু নাই নাই সেইটো ব্যৱস্থা কৰিব পাৰিলেতো অনুভৱ কৰিবলৈতো নাই মানে সেই কথাটো ব্যৱস্থাটো থকাটো সকলোৰ কাৰণে সুবিধাজনক হয় বন্ধুসকল আমি আমাৰ ছাৰ গোবিন্দলে ছাৰৰ জীৱনৰ চমু বিৱৰণী জানিলোঁ আৰু উঠি অহা নৱপ্ৰজন্মই তেখেতৰ আদৰ্শৰে আদৰ্শিত হওক আৰু তেখেতৰ কৰ্মময় জীৱন আৰু তেখেতে শ্ৰম কৰে কৃষি কৰে কাৰণে স্বাস্থ্য মানে ভাল হৈ আছে আৰু ভাল হৈ থাকক তাৰ মানসৰে সকলো শুভাকাংক্ষীসকলে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰি অনুষ্ঠানটো ইমানতে সামৰিলোঁ নমস্কাৰ ছাৰ নমস্কাৰ।